হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে এবিধ মিঠাই ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। আজিৰ এই মিঠাই ৰেচিপিটো মই আটা ব্যৱহাৰ কৰি বনাইছোঁ। আটা আৰু ঘৰতে থকা অলপ বস্তুৰে সহজতে এই মিঠাই ৰেচিপিটো আপোনালোকে বনাব পাৰে আৰু এই মিঠাইবিধ এবাৰ বনালে আপোনালোকৰ প্ৰায় বনাই খাবলৈ মন যাব। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজিৰ মিঠাই ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া প্ৰথমতে বাটি এটা 1.5 কাপ আটা দি ল'লোঁ। ইয়াতে মই বগা আটাটো ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইয়াতে আটাৰ সলনি ময়দা ব্যৱহাৰ কৰিবও পাৰে। এয়া লগতে 5 চামুচমান পাউডাৰ গাখীৰ দি লৈছোঁ। মই ইয়াতে এভৰিডে পাউডাৰ গাখীৰটো ব্যৱহাৰ কৰিছোঁ। এতিয়া ইয়াতে অকণমান জোখমতে নিমখ দি ল'লোঁ। এয়া বেকিং পাউডাৰ আধা চামুচ দিছোঁ আৰু এইখিনি বেকিং ছ'ডা 1 চামুচৰ 4 ভাগৰ 1 ভাগ লৈছোঁ। এইখিনিও দি ল'লোঁ। এতিয়া গোটেইখিনি ভালদৰে এবাৰ মিলাই লওঁ। এতিয়া এয়া 4 চামুচ ঘি আটাখিনিত দি লওঁ। আটাখিনি ঘিৰ লগত মিলাই এইদৰে ভালদৰে মোহাৰি মোহাৰি ল'ব লাগিব। ইয়াতে আপোনালোকে ঘিৰ সলনি ৰিফাইন তেল সমান পৰিমাণত ব্যৱহাৰ কৰিবও পাৰে। এয়া এইখিনি ভালদৰে মোহাৰি ল'লোঁ। এয়া চাওক, আটাখিনি হাতেৰে মুঠি মাৰিলে এইদৰে লাৰু লাৰু বান্ধিব লাগে। যদি আটাখিনি লাৰু লাৰু নাবান্ধে আপোনালোকে আৰু অলপ ঘি বা তেল মিলাই ল'ব পাৰে। এতিয়া এই আধা কাপতকৈ অলপ কম গৰম কৰি লোৱা গাখীৰ লৈছোঁ। গাখীৰখিনি অলপ অলপকৈ দি আটাখিনি এতিয়া মঠি লওঁ। এই গাখীৰখিনি মই এবাৰতে বেছিকৈ দি লোৱা নাই, নহ'লে আটাখিনি বেছি পনীয়া হৈ যাব পাৰে। আটাখিনি এইদৰে অলপ কোমলকৈ মই মঠি লৈছোঁ। এই আটাখিনি কিন্তু খুব বেছি ঢিলাকৈ নমঠিলেও হ'ব। এতিয়া এয়া অলপ হাতত তেল সানি লৈছোঁ। আটাৰ ডোটো এটা লাৰুৰ দৰে অলপ চেপেটা কৰি লওঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। এই আটাৰ লাৰুটো এতিয়া 5 মিনিটৰ বাবে ঢাকনি লগাই থৈ দিম। এইফালে চচপেন এটা গেছত বহুৱাই দিছোঁ। এয়া 1.5 কাপ চেনি ইয়াতে দি ল'লোঁ। এতিয়া ইয়াতে 1.5 কাপ পানী দি ল'লোঁ। এই চেনিখিনি এবাৰ লৰাই দিছোঁ। এই চেনি আৰু পানীখিনি মই সমান পৰিমাণত লৈছোঁ। এতিয়া এই চেনিখিনি গলি হ'লে এবাৰ উতলাই লওঁ। এয়া চাওক, আমাৰ চেনিখিনি গলি আহিছে। এইখিনি কিন্তু খুব বেছি দেৰিলৈ উতলাই থাকিব নালাগে। এয়া চাওক, চেনিৰ চিৰাপটো আঠা আঠা হৈ আহিছে। এইখিনি আঙুলিৰে চুলে এনেকুৱা অলপ তেলৰ দৰে হ'লেই হৈ যাব। গেছটো অফ কৰি দিছোঁ। এইখিনি এতিয়া থৈ দিম। 5 মিনিটমান পিছত আটাখিনিৰ পৰা ঢাকনিখন আঁতৰাই ল'লোঁ। আটাৰ লাৰুটো এইদৰে অলপ হাতেৰে হেঁচি হেঁচি অলপ মিহি কৰি লৈছোঁ। এই আটাৰ লাৰুটো এতিয়া বেলি ল'ব লাগিব। এয়া বেলনা এখনৰ ওপৰত আটাৰ লাৰুটো দি লৈছোঁ। এইখিনি অলপ হাতেৰে এইদৰে হেঁচি হেঁচি বহলাই লৈছোঁ। এতিয়া লাৰুটো অলপ বহলকৈ বেলি লওঁ। লাৰুটো বেলোতে এইদৰে অলপ ডাঠকৈ বেলি লৈছোঁ। এয়া মই লাৰুটো এইদৰে অলপ ডাঠকৈ বেলি ল'লোঁ। চাওক, ইমানখিনি ডাঠকৈ বেলি ল'লে হৈ যাব। খুব বেছি ডাঠ কৰিবও নালাগে। এতিয়া ৰুটিখনৰ 4টা ফাল প্ৰথমতে এইদৰে চুৰি এখনেৰে কাটি কাটি ল'ম। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। কাটি লোৱাৰ পিছত ওলোৱা এই অংশখিনিৰেও পিছত মিঠাই বনাবলৈ ব্যৱহাৰ কৰিব পৰা যাব। এতিয়া মাজেৰে সমানকৈ ৰুটিখন 4 ভাগত ভাগ কৰি এইদৰে কাটি লওঁ। এতিয়া কাটি লোৱা একোটা অংশ আকৌ 4 ভাগত ভাগ কৰি সমানভাৱে কাটি লৈছোঁ। এইদৰে মিঠাইখিনি স্কুৱেৰ শ্বেপত মই কাটি কাটি উলিয়াই লওঁ। এয়া চাওক, মিঠাইখিনি এনেকৈ কাটি ল'লে হৈ যাব। চাওক, গোটেইখিনি মিঠাই মই এইদৰে স্কুৱেৰ শ্বেপত কাটি ল'লোঁ। এইখিনি এতিয়া ভাজি লওঁ। কেৰাহী এটাত ৰিফাইন তেল অলপ গৰম কৰি লৈছোঁ। এই তেলখিনি কিন্তু খুব বেছি গৰম কৰি ল'ব নালাগে।
মাত্ৰ অলপ গৰম হোৱাৰ লগে লগে মিঠাইখিনি তেলত দি ল'ম। এইখিনি সময়ত গেছৰ জুইটো একেবাৰে কমাই থোৱা আছে। তেলখিনি বেছি গৰম থাকোঁতে মিঠাইখিনি দি ল'লে এইখিনি বেছিকৈ ভাজা গৈ সোনকালে ৰঙচুৱা হৈ যাব, কিন্তু ভিতৰটো ভালদৰে নিসিজিব। এয়া 1 মিনিটমান পিছত মিঠাইখিনি লাহে লাহে আনটো ফালে উলটাই দি ল'ম। এইদৰে মিঠাইকেইটা চাৰিওফালে ৰঙচুৱা হৈ অহালৈ 5-6 মিনিটমান ভাজি ল'ব লাগিব। এয়া চাওক 2-3 মিনিটমান ভাজাৰ পিছত মিঠাইকেইটা আগতকৈ আৰু অলপ ৰঙচুৱা হৈ আহিছে। এইখিনি কিন্তু মই কম জুইতে ভাজি আছোঁ। আৰু এয়া 5-6 মিনিটমান পিছত মিঠাইখিনি ভালদৰে ৰঙচুৱা হৈ আহিছে। এইখিনি আমাৰ ভাজা হৈ গৈছে। তেলৰ পৰা মিঠাইকেইটা এতিয়া উঠাই ল'ম। এনেকৈ গোটেইখিনি মিঠাই ভাজি ল'ব লাগিব। গোটেইখিনি মিঠাই ভাজি লোৱাৰ পিছত চেনিৰ চিৰাপটো গেছত বহুৱাই দিছোঁ। এইখিনি ঠাণ্ডা হৈ গৈছে, সেইবাবে আকৌ এবাৰ উতলাই ল'ম। এয়া 2টা ইলাচিৰ গুড়ি চিৰাপটোত দি ল'লোঁ। এইখিনি চাওক উতলি আহিছে, গেছটো অফ কৰি দিছোঁ। এই চিৰাপখিনি মিঠাইখিনিত লগে লগে দি ল'ম। এইফালে গোটেইকেইটা ভাজা মিঠাই বাচন এটাত লৈ লৈছোঁ। গৰম কৰি লোৱা চেনিৰ চিৰাপখিনি মিঠাইখিনিত গৰমে গৰমে ওপৰত ঢালি ল'ম। এতিয়া এই মিঠাইখিনি চিৰাপটোত এইদৰে 2 ঘণ্টামান ভিজাই থৈ দিম। তেতিয়া এইখিনি ভালদৰে কোমল কোমল হৈ পৰিব। ইয়াত ঢাকনি এখন লগাই দিছোঁ। 2 ঘণ্টামান হৈ যোৱাৰ পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া চাওক আমাৰ মিঠাইকেইটা চিৰাপত ভিজি ধুনীয়াকৈ ফুলি ফুলি উঠিছে। আটাৰে বনোৱা এই মিঠাইবিধ লালমোহনৰ দৰে বঢ়িয়া কোমল কোমল আৰু ৰসাল হয়। মিঠাইটো চাওক ভাঙি দেখুৱাইছোঁ, ভিতৰটো কিমান ধুনীয়া ৰসাল হৈছে। আপোনালোকেও আটাৰে এই মিঠাইবিধ কেতিয়াবা বনাই চাব পাৰে। সঁচাকৈ খুবেই সোৱাদ লগা হয় মিঠাইবিধ খাবলৈ। এয়া মিঠাইখিনি প্লেট এখনত উলিয়াই লৈছোঁ। এতিয়া এয়া অলপ অলপ নাৰিকলৰ গুড়ি ওপৰত ছটিয়াই দি ল'ম। এনেকৈ দেখিবলৈ মিঠাইখিনি ভাল লাগিব। তেনেহ'লে আজি মিঠাই ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ। আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।